માં જઈ કોઈ છે કે ક્યાં હે પબરી કી કોઈ બોનસ્થાન તો હબ કે ન હો ચિંતા લાગી ગઈ છે પા ઓ પાલે હે নমস্কার বন্ধু বান্ধবীসকল, সুমতারা ইউটিউব চ্যানেল খেলিমেলি অনুষ্ঠানলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। তো বেছি দেৰি নকৰো, থাম্বনেইলখন দেখি গম পাইছে চাগে আজি ভিডিঅটো কিহৰ ওপৰত হবলৈ গৈ আছে। মানে আমাৰ অসমৰ জনপ্ৰিয় এজন, আপোনালোকে চিনি পায়, মই ইমানকৈ হেৰি কৰি থাকিব নালাগে, আমাৰ ভিডিঅ'টো মাজলৈ সোমাই যাব লাগে, নহয় জানো? বলক বলক, তেওঁ আহি পাইছে বা ৰ'ব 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 ৰ'ব, মই এই ৰ'ব অনুষ্ঠানটো অকণমান বিপদলৈ লৈ যাওঁ, আপোনালোকে সেইকাৰণে ৰকচোন, মই তাৰপিছত আপোনালোকক স্বাগতম জনাম বাৰু। বা তেওঁ আহি পালেহিয়ে তেওঁক আমি অনুষ্ঠানলৈ স্বাগতম জনাই লওঁ, তাৰপিছত আপোনালোকক কৈ আছোঁ। নমস্কাৰ নমস্কাৰ, প্ৰথমতে মই জনাইছোঁ আপোনালোকে মই আমন্ত্ৰিত আমাৰ আপোনাৰ অনুষ্ঠানত। আমি অকণো পলম নকৰোঁ, তো মানে কেইটামান প্ৰশ্ন আহি পেলাই আমাৰ হাতত পৰিছেহি, এইখিনি কিন্তু ভাৰতৰ প্ৰশ্ন নহয়, চব বাহিৰৰ প্ৰশ্ন, ফটাফট কিন্তু আপুনি উত্তৰটো দি দিব, আমাৰ দৰ্শকসকলে মানে একদম বাট চাই ৰৈ আছে, চাম চাম বুলি কিনো উত্তৰ দিয়ে, নহয় জানো? আচ্ছা, প্ৰথম প্ৰথম আপোনাক মই প্ৰশ্ন কৰোঁ, এতিয়া আপোনাৰ বৰ্তমান আপোনালোকে সকলোৱে জানে, দৰ্শকবৃন্দ সকলোৱে জানে, ইণ্ডিয়াখন আমাৰ অকল ইণ্ডিয়া নামটো এতিয়াৰ পৰা নাথাকিব, অকল ভাৰততহে আপোনাৰ ভাৰতহে হৈ পৰিব অকল। তেতিয়া তাৰ ওপৰত আপুনি কি ক'ব, কি ক'ব, মানে ইণ্ডিয়া হ'ব লাগে নে ভাৰত হ'ব লাগে নে একেটা নামকে থাকিব লাগে, আপুনি কি ক'ব? হয় নহয় ৰ'ব ৰ'ব ৰ'ব, একচেন তেওঁ সেই বুজি পোৱা নাই, অসমীয়াত ক'লে বৰ এটা বুজি নাপায়। আচ্ছা ঠিক আছে, আপ আপ শুনলে আপ আপ মানে হেৰি যো ইণ্ডিয়া নাম পঢ়লে থা, তাৰপিছত এতিয়া সেই নিউজ চেনেল মে হাম লোক দেখিবলৈ পাই ৰহা হে, সেই ইণ্ডিয়া কো মানে হতাকে কিবা ভাৰত বনাই দিয়েগা, ভাৰত বনাই দিয়েগা, তো আপুনি মানে এই কথাখাত কি বুলি কথা আহে, মানে মানে কি বুলি ভাবতা আহে, আপুনি কিয় কয়েগা মানে কথাখাত? হিন্দীত তেওঁখিনি বুজি পায়, সেইকাৰণে ময়ো হিন্দীত কৈ কৈছোঁ গা, মই একদম কাকতটো প্ৰাথমিক বিদ্যালয়ত ক শ্ৰেণীৰ পৰা মই হিন্দীত মেজৰ লোৱা যে মই একদম ফটাফট ক'ব পাওঁ, তেখেতকে মই চাওঁ, কয়েগা কয়েগা, আপুনি ফটাফট কয়েগা, কয়েগা। মই এইকাৰণে কৈছোঁ, ইণ্ডিয়াও ইণ্ডিয়াও নাম হে, অৰ ইণ্ডিয়া নাম হায়, অৰ ইণ্ডিয়া মেৰ নাম ৰাখে দিয়া, যদি বোলা থা ইণ্ডিয়া মে যে ভাৰত মে নাম ৰাখা দিয়া, অৰ ইণ্ডিয়া যে চ'ত দিছে, হাম মে হি মানতা হে, মে ইণ্ডিয়া মে ছাতে ইণ্ডিয়া মে মানতা হে, তো ইণ্ডিয়া মে নাম হে, তো ইণ্ডিয়া মে নাম ৰাখা দিয়া, ইণ্ডিয়া কে নাম ৰাখে দিয়া, তো যবি বোলা হে, তো মে এই চুক মান নে ছাতে। ৰ'ব, আপুনি একোডাল নাজানে, কি হিন্দীত আহে কথাবিলাক ক'লে, মই বুজি পোৱা নাই, আপোনালোকে বুজি পাইছে নে? কমেণ্ট কৰি জনাব যদি বুজি পাইছে। আচ্ছা ঠিক আছে, ন আপুনি যে ইমানকৈ যে কৈ আছে, আপুনিনো কোন হয়নো, কি কি হয়নো, আপোনাক বেয়া নাপাব আপুনি আমাৰ অনুষ্ঠানলৈ মাতি পেলাই এনেকৈ কোৱা কাৰণে, কিন্তু হ'লেও মই আপোনাক সুধিবলগীয়া হৈছে, মানে কথাত পৰি পেলাই আপোনাক সুধিবলগীয়া হৈছে, আপুনি কোন হয়নো, কি হয়নো? আই এম দ্য পলিটিষ্ট 2020 আউট পেলে ইলেকশ্যন 24 গৰিপুৰ এছেম্বলি লেজিছলেটিভ মেম্বাৰ। তো আই এম হেল্প মি গিভিং দ্য রাইজ, তো বিকজ ফুল মানে ফ্লাট, সেইটো বুজি পাইছো মই, তাৰ পাছত বুজি নাই, আগত বুজি নাপালোঁ, সেইটো বুজি পাইছো, কমেণ্ট কৰিবচোন, মই কি হ'ব এখন নাজানো, মই বিয়াই হ'ব নে ভাল নাই হ'ব, কি গাইছে কি নাই। আচ্ছা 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 ঠিক আছে, মই চিলেক্ট কি
সিলেক্ট কই মেম্বার আচ্ছা সিলেক্ট কই মেম্বার মানে আচ্ছা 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 আপনি মানে কিবা ইলেকশনৰ লগত আপনি জড়িত আছে কিবা আপনি ইলেকশনত খেলিছে ঠিক আছে আপনি ইলেকশনত যে আপনি খেলিলে তো ইলেকশনৰ কাৰণে আপনি কি ডাল কৰিলে আপনি কওকচোন আজি আমাৰ পবিত্ৰ ৰুণদান লো বলো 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 মুখৰ তামুল পিকখিনি উলিয়াই লৈ পেলাই আপনি তাৰ পাছত আপনি কথাখিনি কওক হব দিয়ক আপোনালোকক বিদায় দিলোঁ আৰু ময়ো ইয়াৰ পৰা বিদায় লওঁ আমাৰ অনুষ্ঠানৰ পৰা তো বন্ধু বান্ধৱীসকল আমাৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে চাই কমেণ্ট এটা কৰি জনাব যদি নতুনকৈ যদি কোনোবা আহিছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বছ বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে পালে কমেণ্ট এটা কৰি জনাব যদি মই ভিডিঅ'টোত কোনোবা এটা নক'বলগীয়া কথাও যদি কৈছোঁ তো প্লিজ মোক নিজৰ ভাই কমেণ্ট চাগে মাফ কৰি দিব তো আজিলৈ আহিছোঁ ধন্যবাদ জয় অসম।